গম পালে অনাৰেবল এডুকেশ্যন মিনিষ্টাৰে স্পষ্ট ভাষাত কৈ গৈছে যে এই ডিগ্ৰীসমূহৰ লগত অন্যান্য ডিগ্ৰীৰ কোনো বিন্দু মাত্ৰও চেঞ্জ নাই আৰু গতিকে তেওঁলোকে আমাৰ যিটো ডিগ্ৰী দিয়া হ'ব সেই ডিগ্ৰীটো আপোনালোকে কোৱালিটি মেইনটেইন কৰি আৰ্জন কৰিব লাগিব এতিয়া মই শ্লাইডলৈ গৈছো আকৌ শ্লাইডটো হেৰি কৰিলে আমার শ্লাইডত মেইনলি আপন থাকি আমার এই শ্লাইডত থাকি কেবল প্রথম তো হয়েছে আপোনালোকে যিটো এছাইনমেণ্ট বুলি কয় ইউজিচিৰ নিয়ম অনুসৰি আমি থাৰ্টি পাৰ্চেণ্ট মাৰ্কছ এছাইনমেণ্টত ৰাখিছোঁ গতিকে সেই থাৰ্টি পাৰ্চেণ্টটো আমি কেনেকৈ দিছোঁ সেই মাৰ্কছটোৰ বিষয়ে চাই লওক ৱেবচাইটত লাৰ্ণাৰ্ছ জোনত গৈ দেখা পাব তিনিটা কুৱেশ্যন থাকে দহ মাৰ্ক কে যিটো চিলেবাছৰ পৰা থাকিব সেইটো ডাইৰেক্ট কিতাপৰ পৰা লিখিবৰ কাৰণে দিয়া নহয় সেইটো আপোনালোকে নিজাকে পঢ়ি পেলাই লিখিব লাগে লিখি পেলাই টিচাৰক দেখাব লাগে কাউঞ্চেলিঙত তেওঁলোকে ফিডবেক দিয়ে যে এইটো ঠিক হৈছে নে নাই তেতিয়া যাতে মেইন পৰীক্ষাত আপোনালোকৰ প্ৰব্লেম নহয় সেইটো উদ্দেশ্যত এই কুৱেশ্যনকেইটা দিয়া যায় নেক্সট এটা কুৱেশ্যন দহ মাৰ্কৰ দিয়া হয় এনভাইৰমেণ্ট ৰিলেটেড আৰু এটা এডিশ্যনেল কুৱেশ্যন আমি ৰাখি থওঁ দহ মাৰ্কৰ যিটো কোনোবাই ষ্টাডি চেণ্টাৰে যদি এম চি কিউ পৰীক্ষালৈ ল'ব পাৰে নহ'লে এই দহ মাৰ্কৰ ডিলেই হ'ব টুটেল ফিফটি মাৰ্কচৰ ইয়াৰ মাজত এটা বস্তু আছে আপোনালোকে কাউঞ্চেলিং ক্লাছটো কম্পালচৰী নহয় কোনোবাই নকৰিব পাৰে কিন্তু ইউ জি চি ৰুল মতে চব অ'ডিএল লাৰ্ণাৰে পি চি পি বা পাৰ্চনেল কনটেক্ট প্ৰগ্ৰেমত এটেণ্ড কৰাটো কম্পালচৰী বহুত ষ্টাডি চেণ্টাৰে এইটো কৰা নাই আপোনালোকক জনালো তেওঁলোককো কৰ্ডিনেটৰসকলক জনোৱা হৈছে পাৰ্চনেল কনটেক্ট প্ৰগ্ৰেমত পাঁচ মাৰ্ক এটা থাকে সেইটো তাৰ ভিতৰতে সোমোৱাই আমাক ট'টেল ফিফটি মাৰ্কচ জমা দিব আৰু তাৰ পৰা থাৰ্টি পাৰ্চেণ্ট মাৰ্কছটো আপোনালোকৰ তাত জমা হৈ যাব এতিয়া নেক্সট শ্লাইডখনত দেখুওৱা হ'ব যে পি চি পি কি বস্তু পাৰ্চনেল কণ্টেক্ট প্ৰগ্ৰেম পাৰ্চনেল কণ্টেক্ট প্ৰগ্ৰেম আমি চাজেষ্ট কৰিছোঁ পাঁচটা দিনৰ এটা হৈছে ইনডাকশ্যন প্ৰগ্ৰেম যিটো চবেই এটেণ্ড কৰে আপোনালোকে একচুৱেলি তাত ষ্টাডি চেণ্টাৰত হয় অফলাইন নহয় অনলাইনত সেইটো বিষয়ে জনোৱা যায় নম্বৰতে এছাইনমেণ্ট লিখা হৈ যোৱাৰ পিছত তিনি নম্বৰ এখন মিটিঙত আপোনালোকক মাতি পেলাই ফিডবেক দিব লাগে যে এচাইনমেণ্ট ভালকে লিখা হৈছে নে কি কি প্ৰব্লেম আছে কি কাৰেকশ্যন কৰিব লাগে চাৰি নম্বৰ এটা ৰখা হৈছে এই পৰীক্ষাৰ আগে মেইন পৰীক্ষাৰ আগে আগে এখন ডাউট ক্লেৰিফিকেশ্যনৰ কাৰণে আজিৰ মিটিংখন সেই চাৰি নম্বৰ মিটিংখন বুলি ধৰিব পাৰে আৰু এটা মিটিং আমি ৰাখিছিলোঁ এক্সট্ৰা কেৰিকুলাৰ এক্টিভিটিজৰ কাৰণে প্ৰত্যেক ষ্টাডি চেণ্টাৰত যিসকল লাৰ্ণাৰে খেলিব পাৰে গান গাব পাৰে নাচিব পাৰে লিখিব পাৰে তেওঁলোকৰ ডাটা বেচ এটা ৰাখিবৰ কাৰণে এই পাঁচটা প্ৰগ্ৰেম কৰাটো পাঁচটাৰ ভিতৰত মিনিমাম তিনিটা থকাটো কম্পালচৰি তেতিয়াহে একচুৱেলি পৰীক্ষা দিব পাৰে এলিজিবল হয় অহা বছৰৰ পৰা এইটো কম্পালচৰি হ'বই গতিকে আপোনালোকে এতিয়াই জানি লওক নেক্সট শ্লাইডত আমি ইয়াৰ পিছৰ শ্লাইডত আমি যাম যে পাৰ্চন আপোনালোকে যেতিয়া ছাবমিট কৰিব সেই চাবমিট কৰোতে আপোনালোকে কেনেকে কৰিব যেতিয়া ৱেবচাইটত ভিজিট কৰিব লাৰ্ণাৰ্ছ পেজত লাৰ্ণাৰ্ছ জোনত যেতিয়া যাব এছাইনমেণ্ট পাব তাৰ গাইডলাইনছকেইটা পঢ়ি চাব ন নম্বৰ পইণ্টত লেখা আছে ৱাইল্ড চাবমিটিং দ্য এছাইনমেণ্ট ড'ন ফৰগেট টু কালেক্ট দ্য ৰিচিপ্ট আপোনালোকে এছাইনমেণ্ট দিয়াৰ পিছত কেতিয়াবা মাৰ্কচ নাপাব পাৰে তেতিয়া আপোনালোকে ঘূৰি থাকিব লাগিব সেইকাৰণে এছাইনমেণ্ট দিওঁতে এছাইনমেণ্টৰ তলত এটা ৰিচিপ্ট থাকে আপোনালোকে ৰিচিপ্টখন ষ্টাডি চেণ্টাৰৰ কৰ্ডিনেটৰৰ পৰা লৈ ল'ব যে মই এছাইনমেণ্ট জমা দিলোঁ তেওঁলোকে পালে তেতিয়া মাৰ্কছটো ডাইৰেক্ট আহিব কোনো ধৰণৰ এছাইনমেণ্টৰ কাৰণে কোনো ধৰণৰ পে'মেণ্ট নাই ক'তো একো পে'মেণ্ট দিব নালাগে কোনো ষ্টাডি চেণ্টাৰে যদি পে'মেণ্ট খোজে আপোনালোকে পে'মেণ্ট নিদিব কাৰণ কোনো ষ্টাডি চেণ্টাৰক পে' দিয়া কাৰণ আমাৰ ইয়াত প্ৰভিজনে নাই ছেকেণ্ড কথা ইভিন ইউনিভাৰ্চিটিকো আপোনালোকে যি পে'মেণ্ট কৰে অনলি অনলাইন পে'মেণ্ট ন' কেছ পে'মেণ্ট ন' আদাৰ মোড অফ পে'মেণ্ট ইউনিভাৰ্চিটিত যিবোৰ ফিজ যিকোনো ফিজৰ কাৰণে হ'লে ইউনিভাৰ্চিটিৰ যিটো অনলাইন চেনেল আছে ৱেবছাইটৰ তাৰ জৰিয়তে অনলাইন পে'মেণ্ট কৰিব পাৰিব অন্য ধৰণে যাতে কোনো ঠাইতে আপোনালোকে পে'মেণ্ট নকৰে ইউনিভাৰ্চিটিৰ ৱেবচাইটটো জানে কে কেছ এছ ইউ ডট ইন তাতে অনলাইন পে'মেণ্টৰ প্ৰভিজন আছে যেতিয়া ফিজ দিব লগা হয় তাত দিব তাৰ বাহিৰে ক'তো পে'মেণ্ট নিদিব নেক্সট এইবাৰ আহিলোঁ আমি মেইন পৰীক্ষাটো যিটোৰ কাৰণে আপোনালোকৰ মিটিংখন কৰা হৈছে ছামেটিভ এচেছমেণ্ট ষোল্ল মাৰ্চৰ পৰা আপোনালোকৰ পৰীক্ষা হ'ব এই পৰীক্ষা যিবিলাক এক্সাম চেণ্টাৰ আপোনালোকৰ এডমিট কাৰ্ডত পাব এক্সাম চেণ্টাৰত হ'ব ষ্টাডি চেণ্টাৰ বুলি কথা নাই এক্সাম চেণ্টাৰত চি চি টিভি থকা ৰুমত হয় আমাৰ পৰীক্ষা কমপ্লিটলি ফুল্লি প্ৰক্ট একজামিনেশ্যন গতিকে তাত আপোনালোকৰ এডমিট কাৰ্ড এডমিট কাৰ্ডৰ তলত কিছুমান নোট দিয়া থাকে পঢ়ি চাব এনচাৰস্ক্ৰিপ্টৰ ফ্ৰণ্ট পেজতো কিছুমান নোট বিষা থাকে সেইকেইটাও পঢ়ি চাব মাষ্টাৰ ডিগ্ৰী প্ৰগ্ৰেমত যিখন এনচাৰস্ক্ৰিপ্ট দিয়া যাব সেইখন থাৰ্টি টু পেজৰ এনচাৰস্ক্ৰিপ্ট আপোনালোকে এক্সট্ৰা কোনো এনচাৰস্ক্ৰিপ্ট নাপায় এনচাৰ স্ক্ৰিপ্ট আপোনালোকে বেলেগ ধৰণৰ লুজ পেপাৰ বা অন্য কোনো ধৰণে নাপাব যিখন পেপাৰ দিয়া হৈছে তাতে দিয়া হ'ব একেখন বহিতে লিখিব লাগিব প্ৰথম কথা হৈছে কোনো লুজ পেজ দিয়া নাযায় আগৰ কোনো লুজ পেজ দিয়া নাযায় ছেকেণ্ড হৈছে ইয়াৰ এইবাৰৰ পৰা এন ই পি প্ৰগ্ৰেমত আমি কুৱেশ্যন পেপাৰৰ ফৰ্মেট অলপ চেঞ্জ কৰিছো আপোনালোকৰ কেৱল দুটা কুৱেশ্যন থাকিব এইটো ভিডিঅ' বিলাক অফ কৰি দিয়ে কি কৰি থাকে দুটা কুৱেশ্যন থাকিব আমাৰ কুৱেশ্যন থাকো এই তেওঁলোকৰ ষ্টুডেণ্ট আমাৰ এটা কুৱেশ্যন প্ৰথম কুৱেশ্যনটোত এক নম্বৰত আঠটা অপশ্যন থাকিব আপচনেল কুৱেশ্যন তাৰে যিকোনো পাঁচটা কৰিব লাগিব প্ৰত্যেকটো কুৱেশ্যন দহ মাৰ্কৰ আৰু ফ'ৰ হাণ্ড্ৰেড ৱৰ্ডছ অৰ্থাৎ ফ'ৰ হাণ্ড্ৰেড ৱৰ্ডছৰ এটা কুৱেশ্যনত ফ'ৰ হাণ্ড্ৰেড ৱৰ্ডছ মেক্সিমাম লিখিব লাগে ফ'ৰ হাণ্ড্ৰেড বুলি ক'লে আপুনি যদি পঞ্চাছটা ৱৰ্ডত এনচাৰটো কৰি পেলাই ভাবে যে নম্বৰ পাওঁ সেইটো নাভাবিব যিটো কুৱেশ্যন সেইমতেই বনোৱা হৈছে এৰাউণ্ড ফ'ৰ হাণ্ড্ৰেড ৱৰ্ডছৰ এনচাৰ ইজ এক্সপেক্টেড লং কুৱেশ্যন পাঁচটা তাৰে আঠটা অপশ্যন থাকিব আঠটাৰ ভিতৰত যিকোনো পাঁচটা কৰিলে হ'ল ছেকেণ্ড কুৱেশ্যনটো হ'ল ছটা অপশ্যন থাকিব তাৰে যিকোনো চাৰিটা কৰিলে হ'ল হিছ কুৱেশ্যন কেৰিজ ফাইভ মাৰ্কচ ফিফটি প্লাছ টুৱেণ্টি ছেভেণ্টি কোনো অন্যান্য শ্বৰ্ট কুৱেশ্যন নাথাকে গতিকে আপোনালোকে যদি পুৰণা কিবা কুৱেশ্যন পেপাৰ চাই তাৰ ফৰ্মেটৰ লগত আপোনালোকৰ নিমিলিব সেইকাৰণে এই মিটিংখনত আপোনালোকক জনাই দিয়া হৈছে যে কুৱেশ্যনবিলাক লং কুৱেশ্যন হ'ব আপোনালোকৰ ইউনিটবিলাক কভাৰ কৰি এটা কুৱেশ্যনত দুটা ইউনিটৰ বস্তু মিক্স হৈ থাকিব পাৰে গতিকে কিতাপখন ষ্টাডিচেণ্ট আপোনালোকৰ এচ এল এমখিনি ভালকৈ পঢ়ি আহিব আৰু পৰীক্ষাত এই কুৱেশ্যনকেইটা এটা পাঁচটা দহ মাৰ্কৰ আৰু চাৰিটা পাঁচ মাৰ্কৰ কুৱেশ্যনৰ এনচাৰ লিখিব লাগিব পুৰণা কুৱেশ্যন পেটাৰ্ণৰ লগত ইয়াৰ মিল নাই আমি একজামিনেশ্যন যেতিয়া পাতো জেনেৰেলি দুইৰ পৰা তিনিমাহ আগতে আমি এখন নটিছ দিওঁ যে এক্সামিনেশ্যন হ'ব ৰেগুলাৰ লাৰ্ণাৰ্ছ আপোনালোকে এতিয়া ৰেগুলাৰ লাৰ্ণাৰ্ছ আপোনালোকৰ কাৰণে কোনো এক্সট্ৰা ফৰ্ম ফিল আপ কৰিব নালাগে ইয়াৰ ভিতৰত কোনোবাই যদি বেক পায় নেক্সট টাইম বেক পাওঁতে আপোনালোকে ফৰ্ম ফিল আপ কৰিব লাগিব এই ন'টিছখন মেইনলি বেক এক্সামিনিৰ কাৰণে দুমাহৰ পৰা তিনিমাহ আগতে ন'টিছ থাকিব তাৰ কাৰণে আপোনালোকে কোনো ষ্টাডি চেণ্টাৰত ক'তো যাতে একো এক্সট্ৰা পে'মেণ্ট নিদিয়ে যিটো আপোনাৰ এডমিশ্যন হৈ গৈছে তাতে চব ফিজ ইনক্লুডেড আছে গতিকে আপোনালোকে নেক্সট একো পে'মেণ্ট কৰিব নালাগে পৰীক্ষাৰ কাৰণে কেতিয়াও আপোনালোকে কোনো ষ্টাডি চেণ্টাৰত ক'তো পে'মেণ্ট নকৰিব আপোনালোকৰ বেকৰ যেতিয়া আহিব অহা বছৰত তেতিয়া আপোনালোকে এই ফৰ্ম ফিল আপ কৰোঁতে অকল বেক ষ্টুডেণ্টখিনিয়ে অনলাইন ফৰ্ম ফিল আপ কৰিব অনলাইন পে'মেণ্ট কৰিব বৰ্ডেৰে নহয় ৱেবছাইটত যিটো অনলাইন পে'মেণ্ট অপশ্যন আছে তাত গৈ তেতিয়া পে'মেণ্ট কৰিব এতিয়াই আমি জনাই থৈছোঁ কাৰণ পিছত আকৌ মিটিং নহ'ব পাৰে ফাৰ্ষ্ট টাইম কাৰণে আপোনালোকক জনাই দিছোঁ ভৱিষ্যতে বেক লাৰ্ণাৰ্ছৰ কাৰণে অকল অনলাইন ফিজটো পে'মেণ্ট কৰিলে আমি অট'মেটিকেলি গম পাই যাম কোনে ফিল আপ কৰিছা আৰু একো বেলেগ এক্সট্ৰা ফৰ্ম ফিল আপ কৰিব নালাগে নেক্সট এইখিনিয়ে আমাৰ মেইনলি কথা আপোনালোকক জনাব ওলাইছিলোঁ যে দুটা বস্তুৱে মেইনলি জনাব ওলাইছোঁ এটা হৈছে ক'তো ফিজ পে'মেণ্ট নকৰিব কেছ ক'তো পে'মেণ্ট নকৰিব কোনো ষ্টাডি চেণ্টাৰ ইউনিভাৰ্চিটি ক'তো নকৰিব ছেকেণ্ড হৈছে আপোনালোকৰ যিটো পৰীক্ষাৰ ফৰ্মেট সেইটোত দহ মাৰ্কৰ পাঁচটা কুৱেশ্যন আৰু পাঁচ মাৰ্কৰ চাৰিটা কুৱেশ্যনৰ এনচাৰ লিখিলেই পৰীক্ষা হৈ যাব এইবাৰ যিখিনি মাষ্টাৰ ডিগ্ৰী প্ৰগ্ৰেম এন ই পি প্ৰগ্ৰেমৰ আপোনালোকৰ জানে এইবাৰৰ ছটা কোৰ্চ আছে বেছিভাগৰে একচেপ্ট এডুকেশ্যন চবৰে ছটা ছটা কোৰ্চ থকা মানে আপোনালোকৰ ছটা ছাবজেক্ট কোৰ্চ মানে ছটা ছাবজেক্ট এটা আপোনালোকৰ ডি এছ চি বুলি কয় মেইন পেপাৰীখন আছে সেইখনৰ আপোনাৰ তিনিখনৰ পৰা চাৰিখন এটা ডাটা ডিচিপ্লিন স্পেচিফিক ইলেক্টিভ বদম টুৱালি ডিচিপ্লিন স্পেচিফিক ক'ৰ ছাবজেক্ট কিছুমানৰ তিনিখন কিছুমানৰ চাৰিখন যাৰ তিনিখন আছে তাৰ ডি এছ ই এখন আছে বাকী এ ই চি আছে আৰু ভি এচি আছে গতিকে এবিলিটি এনহেঞ্চমেণ্ট আৰু ভেলু এডেড যিটো কৰ্চ সেইকেইটা আপোনালোকৰ দুখন পেপাৰ এক্সট্ৰা আপুনি দেখিছে যে আমি পৰাপক্ষত দুটাৰ পৰা তিনিটা চানডে' আমি ইউজ ইউটিলাইজ কৰোঁ সদায় চানডেত পৰীক্ষা নহয় এইবাৰ তিনিটা চানডে' আৰু তিনিটা উইনডে য'ত পৰীক্ষা আছে একজামিনেশ্যন টাইম টেবুল চাই সেইমতে যাব যাৰ প্ৰেক্টিকেল আছে তেওঁলোকৰ কাৰণে এখন এক্সট্ৰা নটিফিকেশ্যন যাব যিটো পৰীক্ষা আপোনালোকে প্ৰেক্টিকেলৰ টাইমিং আৰু ভেনু ক'ত হ'ব পৰীক্ষাৰ চেম চেণ্টাৰতে য'ত আপোনালোকে বাকী থিয়ৰী পৰীক্ষা দিছে তাত কিন্তু প্ৰেক্টিকেল নহয় প্ৰেক্টিকেলৰ নটিফিকেশ্যন পিছত হ'ব এম এছ চি আই টি টাইপৰ যিকেইখনৰ আছে তেওঁলোকৰ কাৰণে জনোৱা হৈছে গতিকে সেইকেইটা হ'ল মেইন ক'বলগীয়া আপোনালোকৰ যিকোনো প্ৰব্লেমৰ কাৰণে যদি এডমিট কাৰ্ড ৰিলেটেড প্ৰব্লেম হয় কোনোবাই পোৱা নাই কাৰোবাৰ এডমিট কাৰ্ডত খেলি মেলি হৈছে ইমিডিয়েটলি বস্তুটো আপোনালোকে এটা ইমেইলত দিব লাগে কি লিখিছে নাই যিখিনি প্ৰেক্টিকেল আছে এডুকেশ্যনৰ যি যোনটো পেপাৰত প্ৰেক্টিকেল আছে সেই পেপাৰত প্ৰেক্টিকেলখিনি হ'ব আৰু সেইটো বিষয়ে ন'টিফিকেশ্যন হ'ব য'ত হাফ পেপাৰ থাকে তাত টু আৱাৰ্চৰ হ'ব যিকেইখন অকল সেইটো জেনেৰেলি ডিগ্ৰী য'ত প্ৰেক্টিকেল থাকে তাৰে হাফ পেপাৰ থাকে থিয়ৰী পাৰ্টটো আদাৰৱাইজ হাফ পেপাৰ নাথাকে গতিকে এডুকেশ্যনৰ যোনকেইটা চেমিষ্টাৰত হাফ পেপাৰ থাকিব যিকেইখন পেপাৰ হাফ পেপাৰ হ'ব তাত প্ৰেক্টিকেল থাকিব তেনেকৈ এম এছ ডাব্লিউৰ আপোনাৰ ফিল্ড ৱৰ্কৰ এখন থাকিব সেইকেইটা প্ৰেক্টিকেল আৰু ফিল্ড ৱৰ্ক সেই বিষয়ে বেলেগ বেলেগকৈ ন'টিফিকেশ্যন হ'ব গতিকে সেইকেইটা ডিপাৰ্টমেণ্টে ৱেবচাইটত চাই থাকিব কনচাৰ্ণ আজিকালিও আৰু বেলেগ নটিফিকেশ্যন যাব সেইকেইখন আপোনালোকে চাব যাতে ইনফৰ্মেশ্যনবিলাক তাতে পাবিটামি আৰু নেচনেল এডুকেশ্যন পলিচি নেশ্যনেল এডুকেশ্যন পলিচি চেঞ্জ হয় এইবাৰ নেশ্যনেল এডুকেশ্যন পলিচি যিটো টু থাউজেণ্ড টুৱেণ্টি বুলি কয় নতুন এডুকেশ্যন পলিচি মতে আমাৰ গোটেই এডুকেশ্যন ষ্ট্ৰাকচাৰটোৱে চেঞ্জ কৰা হৈছে তাত বহুত ধৰণৰ ফ্লেক্সিবিলিটি আনিছে বহুত ধৰণৰ সুবিধা দিছে আপোনালোকক দেখিছে আপোনালোকৰ নিজৰ ছাবজেক্টৰ বাহিৰেও বেলেগ ডিপ ডিচিপ্লিনৰ চাবজেক্ট আপোনালোকে পঢ়িব পৰা সুবিধা দিছে এজন লাৰ্ণাৰে এটা ছাবজেক্টত যেতিয়া পঢ়ে তাৰপিছত কেতিয়াবা চাকৰি পোৱাত অসুবিধা হ'ব পাৰে বুলি আপোনালোকৰ এবিলিটি এনহেঞ্চমেণ্ট কৰিবৰ কাৰণে স্কিল এনহেঞ্চমেণ্ট কৰিবৰ কাৰণে ভেলু এনহেঞ্চমেণ্ট কৰিবৰ কাৰণে কিছুমান কৰ্চ দিয়া হৈছে যাতে আপোনালোকে পৰীক্ষাটো পাছ কৰাৰ পিছত কেৱল ছাবজেক্টতে এক্সপাৰ্ট নহয় এজন সফল ব্যক্তি হিচাপত পৰিগণিত হয় যাতে কামত আপোনালোকে নিজৰ স্কিল পাৰ্চন হৈ যায় তাৰ কাৰণে নেশ্যনেল এডুকেশ্যন পলিচিয়ে কিছুমান বস্তু আনিছে ইয়ালৈ গতিকে সেইখিনি আপোনালোকক সুবিধা দিয়া হৈছে আৰু আমাৰ সকলো ফাৰ্ষ্ট হ'ব চাৰি পাঁচ দিন মান আগতে আপোনালোকে ৱেবচাইটত লাৰ্ণাৰডমিট কাৰ্ড পাব আপোনালোকৰ এডমিট কাৰ্ড বিলাক পৰীক্ষা ষোল্ল তাৰিখে গতিকে আপোনালোকে দহ তাৰিখৰ পিছত আপোনালোকৰ এঘাৰ তাৰিখ মানে ৱেবচাইটত আপোনালোকৰ এডমিট কাৰ্ডবিলাক আপলোড হৈ যাব এডমিট কাৰ্ডবিলাক চাব কিছুমান লাৰ্ণাৰে বিশেষকৈ এম এছ চি আই টি আৰু এম বি এৰ ক্ষেত্ৰত দেখা গৈছে আপোনালোকে মেইল কৰিছে এক্সাম চেণ্টাৰৰ কাৰণে কাৰণ বহুতে ডাইৰেক্টলি আমাৰ ইয়াতে এডমিশ্যন লৈছিলে ৱেড এজ একজামিনেশ্যন চেণ্টাৰ আপোনালোকৰ বেলেগ জেগাত হয় আপুনি হয়তো ডিব্ৰুগড়ৰ মানুহ লখিমপুৰৰ মানুহ ধুবুৰীৰ মানুহ কিন্তু আপুনি ডাইৰেক্টলি থানাপাৰাত কারণ অন্য নাছিল কারণে এম বি এ বা এম এস সি আইটিত এডমিশন লোক ডি ডিআর ই এট দ্য রেট কে কে এইচ এস ইউ ডট ইনত ইমেইল কৰিছে যে আমাৰ আমার এইটে জায়গা আমি একমডেট কৰি দিম খালি এতিয়াই কৰিব লাগিব টাইম টেবল হেৰি উলার আগতেই এডমিট কাৰ্ড উলওয়ার আগতেই যার এমএসি আই টি এম বি এর বেলেগ জায়গার স্টুডেন্ট কিন্তু আমার ইউনিভার্সিটির ডাইরেক্টলি হেডকাটারত আপনাদের এডমিশন ল তেওঁলোকৰ কাৰণে এইটো বিশেষ প্ৰভিজন আছে আদাৰৱাইজ আপোনালোকে নিজৰ ডিষ্ট্ৰিক্টৰ ভিতৰত কোনো এক্সাম চেণ্টাৰ চেঞ্জ নহ'ব যদি কাৰোবাৰ চাকৰি সূত্ৰে বেলেগত গৈছে তেতিয়া সেই চাকৰিৰ সেই পষ্টিঙৰ কাগজখনৰ সৈতে এপ্লাই কৰিলে সেইটোও কনচিডাৰ কৰা হ'ব গতিকে আপোনালোকৰ অপোন ইউনিভাৰ্চিটিৰ প্ৰভিজনটো এনেকুৱা যে আপোনালোকে প্ৰত্যেকটো পেপাৰ প্ৰত্যেকখন পেপাৰ আপোনালোকে দিব নোৱাৰিবও পাৰে এইবাৰতে চাৰি বছৰৰ অসুবিধা আছে আপোনালোকে যদি কিবা কাৰণত বোলে মই এখনে পেপাৰ দিলোঁ এইবাৰত মোৰ বেলেগ কাম আছিলে পঢ়াবাৰ দিব পাৰিব আপুনি পৰীক্ষাটো হোৱাৰ শেষ হোৱাৰ লগে লগে ছেকেণ্ড ছেমিষ্টাৰত এডমিশ্যন ল'ব পৰীক্ষা দিছে নিদিছে ইমেটেৰিয়েল যাতে আপুনি দুবছৰৰ ভিতৰত কমপ্লিট কৰিবলৈ ট্ৰাই কৰিব ছেকেণ্ড ছেমিষ্টাৰৰ এডমিশ্যনটো আপোনাৰ দেৰি হৈ গ'লে পিছত পৰীক্ষা দিয়াৰ অসুবিধা হ'ব গতিকে পৰীক্ষা আমাৰ সাত এপ্ৰিলত চেছ হ'ব তাৰপিছতে অপোন হৈ যাব আমাৰ এডমিশ্যন গতিকে আপোনালোকে ইমিডিয়েটলি ছেকেণ্ড চেমিষ্টাৰত এডমিশ্যন ল'ব থাৰ্ড চেমিষ্টাৰত ল'ব তাৰপিছত ফ'ৰ্থত ল'ব তেনেকৈ আমাৰ টাইমৰ ভিতৰত পৰীক্ষাখিনি শেষ কৰিম পাছ মাৰ্ক আপোনাৰ প্ৰত্যেকটোত আজিৰ দিনত থাৰ্টি ফাইভ পাৰ্চেণ্ট গতিকে আমাৰ যিটো আপোনাৰ ফৰ্মেটিভ এচেচমেণ্ট ফৰ্মেটিভ এচেচমেণ্টৰ থাৰ্টি মাৰ্কচৰ ভিতৰত ইলেভেন মাৰ্কচ পালেহে পাছ কৰিব থাৰ্টি ফাইভ পাৰ্চেণ্টত আৰু তেনেকৈ ছেভেণ্টিৰ ভিতৰত টুৱেণ্টি ফ'ৰ ইজ পাছ মাৰ্ক আপোনালোকে টুৱেণ্টি ফ'ৰ বেলেগকৈ পাব লাগিব ইয়াত থাৰ্টি পালেও আপোনাৰ লাভ নহ'ব যদি থিয়ৰীত আপুনি টুৱেণ্টি ফ'ৰ নাপায় দুইটা মিলি পেলাই টুৱেণ্টি ফ'ৰ প্লাছ ইলেভেন থাৰ্টি ফাইভ এইটো হ'ল আপুনি এখন বিশেষ ছাবজেক্ট পাছ কৰিবৰ কাৰণে তাৰ উপৰি মাষ্টাৰ ডিগ্ৰীৰ কাৰণে আমাৰ প্ৰভিজনটো এনেকুৱা যে এগ্ৰিগেড আপুনি অল পাছ কৰাৰ পিছতো ডিগ্ৰী নাপাব যদি অভাৰ অল পাছ পাৰ্চেণ্টেজ আপোনাৰ ফৰ্টি ফাইভ পাৰ্চেণ্ট নহয় অৰ্থাৎ কোনোবা এখন পেপাৰত আপুনি থাৰ্টি ফাইভ পাব পাৰে কিন্তু বাকীবিলাকত ফৰ্টি ফাইভ ফিফটিকে পাই গ'ল আপুনি এভাৰেজত গৈ ফৰ্টি ফাইভ হ'ল তেতিয়া পাছ কৰিব ইণ্ডিভিজুৱেল পেপাৰ এখনৰ পাছ মাৰ্ক থাৰ্টি ফাইভ ৱেজ আপুনি অভাৰ অল পাছ কৰিবলৈ পাছ পাৰ্চেণ্টেজ ইজ ফৰ্টি ফাইভ পাৰ্চেণ্ট সেইটো মনত ৰাখিব আৰু সেইকাৰণে যিমান পাৰে মাৰ্ক যাতে স্ক'ৰ হয় ভালকে পঢ়ে সেইখিনিয়ে আমাৰ ইচ্ছা যে আপোনালোকে কেৱল নামৰ ডিগ্ৰীয়ে নহয় কে কে হেণ্ডি ইউনিভাৰ্চিটিৰ পৰা পোৱা ডিগ্ৰী যাতে সঁচাকৈ সকলো স্তৰতে এটা কোৱালিটি মেছেজ লৈ যায় সকলোৱে যাতে ফিল কৰে যে সঁচাকেই ভালকে পাছ কৰিছে তেওঁলোকে তেওঁলোকে জানি আহিছে সেইটো যাতে হয় তাৰ বাবে আপোনালোকে অলপ কষ্ট কৰক আৰু যিহেতু ইমানখিনি সুবিধা দিয়া হৈছে ক্লাছ কৰিবলৈ যাব নালাগে ঘৰতে এছ এল এম দিয়া হৈছে এছ এল এমৰ পৰাই কুৱেশ্যন পেপাৰ হয় ঘৰৰ ওচৰতে পৰীক্ষা হয় পৰাপক্ষত তেনেস্থলত আপোনালোকৰ কাম কেৱল হৈছে এছ এল এমখিনি ভালকৈ পঢ়ি বুজি ক্লাছত গৈ পেলাই দৰকাৰ হ'লে ক্লেৰিফিকেশ্যন লৈ য'ত য'ত বুজা নাই কাউঞ্চিলিং ক্লাছত ক্লাৰিফিকেশ্যন ল'ব লৈ পেলাই দুদিনমান লিখি প্ৰেক্টিচ কৰিব ঘৰত আৰু সেই প্ৰেক্টিচ কৰি পৰীক্ষাত ভাল হওক আমাৰ ইউনিভাৰ্চিটিৰ ও ওলোৱা ষ্টুডেণ্ট আমাৰ সমাজৰ এজন এচেট হওক সেইখিনিয়ে শুভেচ্ছা থাকিল আপোনালোকৰ সকলোলৈকে গতিকে মোৰ আৰু অন্য ক'বলগীয়া নাই আপোনালোকৰ চইচৰ এক্সাম চেণ্টাৰ আপোনালোকে কোনোবা এজনে দিছে তেনেকে এনেই চইচৰ এক্সাম চেণ্টাৰ বুলি নাপায় একজাম চেণ্টাৰ ইউ কেনট চুজ কিন্তু এক্সাম চেণ্টাৰৰ যদি আপোনাৰ ৰিয়েলি প্ৰব্লেম হৈছে যেনে এম এছ চি আই টি এম বিৰ নিচিনা কিবা প্ৰব্লেমত বা আপোনাৰ চাকৰি সূত্ৰে বেলেগত গৈছে তাৰ ডকুমেণ্ট দি ইমেইলত মেইল কৰিব এতিয়াও কৰিব পাৰে আমি সেইখিনি কভাৰেট কৰিম থেংক ইউ এণ্ড উইচ ইউ অল দ্য বেষ্ট এটা কথা ক'বলৈ মনত পেলাই দিছে ঠিকেই কুৱেশ্যন পেপাৰ আমাৰ মাষ্টাৰ ডিগ্ৰী কুৱেশ্যন পেপাৰ অসমীয়াখনৰ বাহিৰে থাকিব এণ্ড ইউ আৰট ইন ইংলিছ আমাক কোনো কোনোবাই কুৱেশ্যন পঢ়ি যে আমি অসমীয়াত লিখিব পাৰোঁ নেকি আমাৰ পিনৰ পৰা এটা প্ৰভিজন ৰখা হৈছে কিন্তু উই ডুনট এনকাৰেজ ইট বিকজ উই ডুনট হেভ দ্য এছ এল এমছ আপোনালোকৰ এছ এল এম নাথাকে আপুনি লিখা বস্তুটো ঠিক ধৰণৰ মাৰ্কিং নহ'ব পাৰে কাৰণ টিচাৰৰ মতে বেলেগ হ'ব আপোনাৰ মতে বেলেগ হ'ব আপুনি কোনো কুৱেশ্যন কৰিব নোৱাৰিব গতিকে সেইটো অকল সেই দুটাই ভাষা অন্য কোনো ভাষাত এতিয়ালৈকে লিখিব নোৱাৰে আৰু উই এক্সপেক্টেড টু ৰাইট ইন ইন ইংলিছ টিল এছ এল এমছ আৰ ৰেডি ইন আছামিছ গতিকে প্ৰভিজন আমি এইটো নাই বুলি নকওঁ প্ৰভিজন ৰাখিছে কিন্তু যদি একেবারে নোহার হয় আপনাদের রিস্ক লিখে পেলে আডারওয়াইজ নিজের যে মিডিয়াম আপনাদের চুজ করেছে সেই মিডিয়ামতে আমার সব এি ভিএসি সকোরে কুয়েশন পেটার্ন এক ধরনের হবো এই কোমবাই কুয়েশন দিয়েছে এইচসি আর ভিএইসি কুয়েশন পেটার্নম টাইপর দশটা দশ মার্কর পাঁচটা কুয়েশন চারি পাঁচ মার্কর চারিটা কুয়েশনের এন্সার দিব অপশন এক্সট্রা থাকবে দুটার অহোমিয়া জননে ভিএসসিখন তেও ইংলেষ্টে লিখিব হ অহোমিয়ার লারনাৰেও তাৰ ভিএসসিৰ পেপাৰখন জিকন থাকিবা এই মুহূৰ্তত ইংৰাজিতেই লিখিব লগা হ'ব ক'টিকে আমি এটো তথাপিও নোট কৰিছো বহুত লারনাৰে আমাক লিখিছে অহোমিয়া লারনাৰে প্ৰবলেম হ'ব বুলি কিন্তু এই মুহূৰ্তৰ আমাৰ চেঞ্জ কৰিব পৰা নাই অহাবাৰৰ পৰা আমি নিশ্চয় ট্ৰাই কৰিম কিবা একমত কৰিব পাৰো নেকি ঠিক আছে হব থ্যাংক ইউ